নমস্কাৰ আৰম্ভ কৰিছো বিয়লি খবৰ মই ৰশ্মিতা আৰম্ভণিতে এক ব্ৰেকিং নিউজ কাজিৰঙাৰ মিহিমুখত গুলী চালনা গুলীবিদ্ধ হ'ল এজন নিৰীহ লোক লোকজনৰ বাওঁ হাতত লাগিছে গুলী বন বিভাগৰ লোকে চলাইছিল গুলী গুলীবিদ্ধ লোকজনৰ নাম হৈছে মুনালী মুনালীৰ ঘৰ হৈছে দ্বিতীয় কহৰাত কি কাৰণত বন বিভাগে গুলী চালনা কৰিছিল এতিয়াও জানিব পৰা হোৱা নাই বোকাখাত চিকিৎসালয়ত ভৰ্তি কৰা হৈছে গুলীবিদ্ধ মুনালী পুনৰ জনাওঁ যে কাজিৰঙাৰ মিহিমুখত এক গুলী চালনাৰ ঘটনা সংঘটিত হৈছে গুলীবিদ্ধ হ'ল এজন নিৰীহ লোকজনৰ বাওঁ হাতত গুলী লাগিছে বন বিভাগৰ লোকে ইতিমধ্যে চলাইছিল গুলী এয়া জানিব পৰা গৈছে গুলীবিদ্ধ লোকজনৰ নাম হৈছে মুনালী মুনালীৰ ঘৰ হৈছে দ্বিতীয় কাজিৰঙাত দ্বিতীয় কহৰা কি কাৰণত বন বিভাগে গুলী চালনা কৰিছিল এতিয়াও জানিব পৰা হোৱা নাই কিন্তু ব্যক্তিগৰাকীক ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰা হৈছে এগৰাকী নিৰীহ লোক গুলীবিদ্ধ হোৱা ঘটনা এতিয়া কহৰাত চাঞ্চল্যৰ সৃষ্টি কৰিছে কাজিৰঙাৰ মিহিমুখত এই গুলী চালনা কৰা হ'ল য'ত আচলতে এগৰাকী বন বিভাগৰ লোকে গুলী চলোৱাৰ কথা জানিব পৰা গৈছে কিন্তু কি কাৰণত গুলী চলাইছিল সেয়া এতিয়াও পোহৰলৈ অহা নাই বৰ্তমান সংকটজনক অৱস্থাত বোকাখাত চিকিৎসালয়ত গুলীবিদ্ধ মুনালীক ভৰ্তি কৰোৱা হৈছে আৰু ফোন লাইনত আছে অধিক জনাব ধ্ৰুৱজ্যোতি ৰাজখোৱা ধ্ৰুৱজ্যোতি গুলী চালনাৰ সবিশেষ খবৰ জানিব বিচাৰিছো আপোনাৰ পৰা চাওক আজি মিহিমুখত যি গুলী চালনা ঘটনা সংঘটিত হৈছে আচলতে আজিলৈকে আচলতে প্ৰকৃত তথ্য আচলতে জানিব পৰা হোৱা নাই কি কাৰণে আচলতে গুলী চলোৱা হৈছে যিজন মুন আলী নামৰ ব্যক্তিজনক আচলতে কি কাৰণে গুলী চলোৱা হৈছে সেই কথা এতিয়ালৈ জানিব পৰা নাই আচলতে তেওঁ যিখন সোঁহাত এই সোঁহাতৰ এটা গুলী লগা এটা চিন বাওঁহাতৰ এটা গুলী লগাৰ এটা চিন স্পষ্ট আছে আৰু ইতিমধ্যে বোকাহাটত প্ৰাথমিক চিকিৎসা প্ৰদান কৰা হৈছে আৰু প্ৰাথমিক চিকিৎসা প্ৰদান কৰি তেওঁ উন্নত চিকিৎসাৰ বাবে আচলতে যোৰহাটৰ যি মেডিকেল কলেজ হস্পিটেল আছে মেডিকেল কলেজ হস্পিটেললৈ প্ৰেৰণ কৰিছে আৰু মুন আলী আচলতে যি ঘৰ তেওঁ দুই নং কহাত বুলি এতিয়ালৈকে জানিব পৰা যায় কিন্তু বন বিভাগৰ কোনো ধৰণৰ ইয়াত বোকাহাট হস্পিটেলৰ কোনো ধৰণৰ উচ্চপদস্থ বিষয়া নাছিল আৰু যি কথা আচলতে তেওঁলোকে ক'ব পৰা নাছিল যি লগত যি দুজন বন কৰ্মী আহিছিল তেওঁলোকে আচলতে তেওঁলোকে সংবাদ মাধ্যমৰ পৰা আচলতে বিৰত আছিল কোনো ধৰণৰ মন্তব্য দিয়ে বা তেওঁ আচলতে বিৰত আছিল ব্যক্তিগৰাকীয়ে কহৰাৰ ভিতৰত প্ৰৱেশ কৰিছিল বনাঞ্চলৰ ভিতৰত আচলতে সেই কথাও আচলতে এতিয়ালৈকে নিশ্চিত হোৱা নাই আচলতে কি কাৰণে আচলতে লোকজনৰ আচলতে বন বিভাগৰ আচলতে গুলী লাগিল তেওঁ হাতত সেই কথা এতিয়ালৈকে জানিব পৰা হোৱা নাই আচলতে যিহেতু কহৰাত যিহেতু ঘটনাটো সংঘটিত হৈছে আৰু বন বিভাগৰ কোনো বিষয়া আচলতে উচ্চপদস্থ বিষয়া ইয়ালৈ অহা হাতলৈ অহা নাছিল আৰু আমি যি খবৰ লাভ কৰিছিলোঁ যে আমি খবৰ লৈছিলোঁ তেওঁলোকে আচলতে কিবা অনুসন্ধানত ব্যস্ত আছে বুলি আমাক জনাইছিল আৰু ইতিমধ্যে কোনো ধৰণৰ এতিয়ালৈকে যি ঘটনা মূল ঘটনাৰ যি জানিব পৰা হোৱা নাই ধন্যবাদ ধ্ৰুৱজ্যোতি ৰাজখোৱা হেল্ল' ৰাজ্যিক বিজেপিৰ সভাপতিৰ হেলিকপ্টাৰ যাত্ৰাত অঘটন ভৱেশ কলিতাৰ হেলিকপ্টাৰত যান্ত্ৰিক বিজুতি মামৰা সমষ্টিৰ নাহৰ হাবি চাহ বাগিচাত এই ঘটনা স্থলপথেৰে যাত্ৰাক আৰম্ভ কৰিছে বিজেপি সভাপতি ভৱেশ কলিতাই সোণাৰীৰ বৰুৱা নগৰ আৰু তিয়ক ৰজাবাৰীত ভৱেশ কলিতাৰ সভা আছিল কিন্তু আৰম্ভণিতে লাগিল কেনা যিটো হেলিকপ্টাৰ যাত্ৰাত অঘটন হ'ল তাৰপিছতে তেওঁ মাহমৰা সমষ্টিৰ নাহৰ হাবি বাগিচাত এই ঘটনা সংঘটিত হৈছে পৰৱৰ্তী সময়ত স্থলপথেৰে যাত্ৰা আৰম্ভ কৰে বিজেপি সভাপতিগৰাকীয়ে সোণাৰীৰ বৰুৱা নগৰ আৰু তিয়ক ৰজাবাৰীত ভৱেশ কলিতাৰ সভা আছিল নিৰ্বাচনৰ প্ৰাকখনত কংগ্ৰেছৰ ব্যাপক খহনীয়া অব্যাহত ৰখাৰ সময়ছোৱাতে গহপুৰ কংগ্ৰেছত দেখা গৈছে ওলোটা ছবি গহপুৰৰ ৰাজগড়ত কংগ্ৰেছৰ যোগদান কাৰ্যসূচী কংগ্ৰেছৰ যোগদান কৰিলে 250 লোকে বিশ্বনাথ জিলা কংগ্ৰেছৰ উদ্যোগত পূব ছয়দুৱাৰ ব্লক কংগ্ৰেছৰ সহযোগত এই অনুষ্ঠান বা এই যোগদান কাৰ্যসূচী অনুষ্ঠিত হয় বিজেপি তথা অন্যান্য দলৰ প্ৰায় 250 গৰাকী লোকে যোগদান কৰে কংগ্ৰেছত হয় আজি আমাৰ এই গহপুৰত সোনাপুৰ এই মণ্ডলত এখন সভা অনুষ্ঠিত হৈছে আৰু এই সভাখনতেই আমাৰ বিজেপি দলৰ পৰা প্ৰায় 500 কৰ্মী আজি ইয়াত যোগদান কৰাৰ কথা আছিলে এতিয়া 250 মানে যোগদান কৰিলে বাকীখিনি এই ইয়াৰে ওচৰৰ কোনোবা এজন কাউন্সিলৰ ঘৰত বোলে কি অৰুণোদয় ফৰ্ম বিলাই আছে বোলে আৰু জোৰ জবৰদস্তি তেওঁলোকক নি তাত আবদ্ধ কৰি ৰাখিলে বহুত সময় ধৰি আমাৰ সুমিতা পাটগিৰি বিজেপিৰ কৰ্মী তেখেতৰ নেতৃত্বতে আজি যোগদান কাৰ্যসূচী হৈছে আৰু তেখেতে কোৱা মতে গোটেই মানুহখিনি তাত আবদ্ধ কৰি ৰখাৰ কাৰণে বহুত সময় তৰ্ক বিতৰ্ক কৰি তেওঁ মানুহখিনি আহিবলৈ নিদিলে বিজেপিয়ে মানে ভয় ভাবুকি দেখুৱাই তেওঁলোকৰ কৰ্মীসকলক মানে কংগ্ৰেছলৈ আহিবলৈ নিদিয়াকৈ ৰাখি থৈছে এইটো এটা
এটা তো একটা পরিতাপর বিষয় যে মানুষের বাক স্বাধীনতা খর্ব করব বিচার আর নির্বাচনের সময় নির্বাচন আচরণ বিধি উলঙ্ঘা করে বিজেপি কর্মী সকলে অকল ইয়াতেই নয় অরুণোদয় আসনি একটা সরকারি আসনি এই সরকারি আসনিটো বিজেপি দলের কর্মীয় নির্বাচনের আচরণ বিধি ভঙ্গ করে পেলায় ঘরে ঘরে বিতরণ করব পারে নি এই প্রলোভন রাজনীতি হয় না তেওঁলোকে পঞ্চায়েত নির্বাচনের সময়ত জিও টেক করে পেলায় ঘর দিম বলে পেলায় ঘরে ঘরে গিয়ে পেলায় ফটো উঠে আর 11 সনত যাক এই লিস্টি তৈয়ার হয়েছিল সেই লিস্টি মতেই পেন্ডিং লিস্টি মতেই আজি ঘরবিলাক দি আছে কিন্তু দুখিয়া মানুষক এই ধরনের একটা প্রলোভন রাজনীতি পঞ্চায়েতের নির্বাচনের সময়তো আমি দেখিছো আর এতিয়া এই সাধারণ নির্বাচন এই সংসদের নির্বাচনের সময়ত বিজেপিয়ে কোনো উন্নয়নমূলক কাম করব পড়া নাই। প্রতিরক্ষা মন্ত্রী রাজনাথ সিংর এক্সক্লুসিভ সাক্ষাৎকার নিউজ 18 নেটওয়ার্কর গ্রুপ এডিটর রাহুল যোশীর সঙ্গে প্রতিরক্ষা মন্ত্রীগীর সাক্ষাৎকার এক দেশ এক নির্বাচনের ধারণার সমর্থন রাজনাথ সিংর চর্চা মে मैं शुरुआत करता हूं। पहले इस बार चर्चा में बहुत रहा है वन नेशन वन पोल, तो क्या ये मैनिफेस्टो में होगा? क्या 2029 में हमारा देश जो है वन नेशन वन पोल की ओर बढ़ रहा है? आपका पर्सनल मत भी मैं जानना चाहता हूं। मैनिफेस्टो व्यक्तिगत मत जानना चाहते हैं ना, मेरा व्यक्तिगत मत यह है कि यह होना चाहिए, वन नेशन वन पोल होना चाहिए। स्वाभाविक ही इससे खर्च भी कम होगा जी, समय की बचत होगी स्वाभाविक रूप से। और मैं समझता हूं कि इस प्रकार के विचार पहले भी बहुत सारे स्कॉलर्स के द्वारा जो है समय समय पर व्यक्त किए गए हैं। सवाल उस दिशा में एक प्रयास है जी। टाइमलाइन क्या है, 2029 में हो पाएगा? हम लोग सुन रहे थे कि शायद जो है जो चुनाव जो है 2027-28 के बाद होंगे वो उनको एक्सटेंशन मिल जाएगा, उसके पहले वाले जो हैं वो दोबारा होंगे, पर फिर से दोबारा 2029 में सब साथ। देखिए समय के बारे में तो मैं नहीं कहना चाहूँगा, लेकिन व्यक्तिगत यदि मेरी इच्छा यदि आप पूछें तो मैं चाहूँगा कि जल्द से जल्द जब भी हमारी तैयारी पूरी हो जाती है हमें वन नेशन वन इलेक्शन का यह सिलसिला प्रारंभ करना चाहिए। और जहाँ तक आपने मैनिफेस्टो की बात पूछी तो इलेक्शन मैनिफेस्टो में क्या आएगा क्या नहीं आएगा इसके बारे में इस समय नहीं बतला पाऊँगा, क्योंकि एक सामान्यतः यह परंपरा रही है कि इलेक्शन मैनिफेस्टो जब तैयार हो रहा होता है तो उसमें क्या क्या मुद्दे हैं इसको हम पब्लिक नहीं करते हैं। जब उसकी वो रिलीज होता है मैनिफेस्टो उस समय देश को जानकारी होती है इसके। यूनिफॉर्म सिविल कोड के बारे में तो आप बहुत पहले से कह रहे हैं, आप लोगों ने इस बार उत्तराखंड में उसको लागू भी किया है, तो क्या कहते अगले थर्ड टर्म में अगर मोदी जी का थर्ड टर्म आता है तो क्या यूनिफॉर्म सिविल कोड को नेशनल रोल आउट करेंगे, नेशनली आप लोग रोल आउट करेंगे? अब क्या करेंगे, इलेक्शन मैनिफेस्टो आने दीजिए, मैंने पहले ही कहा जी। मैं कोई नहीं, मैं आपसे मैनिफेस्टो से हटकर आपका हमारा कमिटमेंट है, हम चाहते हैं जी यूनिफॉर्म सिविल कोड लागू होना चाहिए पहले से, हमारी मान्यता यही है। तो इसका मतलब जैसे कि ऑपोजिशन वाले कहते हैं, लेकिन बहुत सारे जो है विरोध पक्ष के लोग अनावश्यक इसको एक जाति पंथ अथवा धर्म के आधार पर इस प्रश्न को उछालने की कोशिश करते हैं जी, कहते हैं कि क्या मुसलमानों को शरिया और हदीस के हिसाब से जीने का कोई हक नहीं है? नहीं, सब अपने अपने हिसाब से जो जिए। यूनिफॉर्म सिविल कोड आने से मैं समझता हूँ किसी को कोई आपत्ति नहीं होनी चाहिए, और किसी की जो फेथ है किसी का जो विश्वास है उस पर किसी अथवा जिसके को ये ट्रेडिशंस हैं उस पर कोई इससे चोट नहीं पहुंचने वाली है जी। सीएए पहली बार आप जब होम मिनिस्टर थे तब आया था, पारित भी हो गया था, उसके बाद फिर वापस जो है दोबारा आप लोग लाए, और इस बार जब सीएए की बात कर रहे हैं जब रूल्स नोटिफाई हुए हैं तो पहली बार बहुत इसका देश में काफ़ी खिलाफ लोग इसके प्रदर्शन भी हुए थे, इस बार इतना कुछ हुआ नहीं, तो क्या आपको लगता है लोगों की अब ये समझ में आ रहा है ये, और ये इसको आप लोग अब आगे बढ़ा पाएंगे? देखिए मैं समझता हूँ कि सबसे बड़ा संकट यदि विपक्ष के पास है तो सबसे बड़ा संकट है उनके पास मुद्दों का अकाल है जी। और उनके पास ऐसे एजेंडा आइटम्स नहीं हैं ताकि जनता को विश्वास दिला सकें, भरोसा दिला सकें कि हमारी सरकार बनेगी तो हम ये करेंगे, और उन सारी राजनीतिक पार्टियों को लेकर आम जनता में एक विश्वास का संकट भी है, लोग उनकी बातों पर भरोसा भी नहीं करते। अब इसको लेकर तरह तरह की गलतफहमी पैदा करने की कोशिश जो है विपक्ष के द्वारा की गई है, लेकिन मैं विश्वास के साथ कह सकता हूं कि इस सिटीजनशिप अमेंडमेंट एक्ट के कारण
किसी की नागरिकता समाप्त नहीं होने जा रही है। कल ममता बनर्जी ने कहा है कि लोग वोट नहीं दे पाएंगे जब ये हो जाएगा तो, और उसके पीछे डीएमके ने भी कहा है कि इसको हम होने नहीं देंगे। हेल्दी डेमोक्रेसी में इस तरीके से जनता को गुमराह नहीं किया जाना चाहिए। और मैं समझता हूं ममता जी को भी जानकारी होगी इस सच्चाई की कि इस नागरिकता कानून यानी सिटीजनशिप अमेंडमेंट एक्ट के कारण किसी की नागरिकता जाने वाली नहीं है जी। अगर क्रोनोलॉजिकली देखें तो CAA के बाद नेशनल रजिस्टर ऑफ सिटीजन्स भी आना चाहिए, NRC आना चाहिए, इसके बारे में क्या बुरा है? जो भारत के नागरिक हैं ये उनका रजिस्टर तैयार होता है, इसमें किसी को क्यों आपत्ति होनी चाहिए? और एक गलतफहमी राहुल जी और पैदा करने की कोशिश की जा रही है कि दुनिया किसी देश का कोई मुसलमान यदि मान लीजिए सिटीजनशिप लेना चाहता है किन्हीं विशेष परिस्थितियों में जी, उसको सिटीजनशिप नहीं मिलेगी। मैंने पहले ही कहा कि हम लोग जाति पंथ और मजहब के आधार पर भेदभाव की राजनीति करने वाले लोग नहीं हैं। कोई यदि ऐसी विशेष परिस्थितियां होती हैं और कोई यदि भारत की नागरिकता लेना चाहता है तो उस पर भी हमारी सरकार विचार कर सकती है। और मैंने स्वयं जिस समय यह बिल तैयार हो रहा था उस समय भी हमने नागरिकता दी है अदनान स्वामी को जी, पर पाकिस्तान के मुसलमान नहीं है। CAA के अंतर्गत मुसलमानों को नागरिकता नहीं दी जाएगी, CAA के उसके अंदर मुसलमान तो है नहीं, परिस्थितियों पर निर्भर करता है जी। तो NRC आप कह रहे हैं कि आएगा अगले, उसको भी आप लोग लेकर आएंगे अगले टर्म में, आप उसमें आप कह रहे हैं कि उसमें क्या? वैसे NRC किसी को भय नहीं लगना चाहिए जी, अनावश्यक किसको लेकर हुआ खड़ा किया जा रहा है, लोगों के अंदर भय पैदा करने की कोशिश की जा रही है जी। और मैं समझता हूँ विपक्ष को इन सब सारी चीज़ों से अफवाहों से बचना चाहिए, विपक्ष को भी यदि राजनीति करनी चाहिए तो तथ्यों के आधार पर, अनावश्यक जनता की आंखों में धूल झोंककर राजनीति नहीं करनी चाहिए। विपक्ष के अंदर भी वह दमखम होना चाहिए कि यदि राजनीति करनी है तो जनता की आंखों में धूल झोंककर राजनीति न करें बल्कि जनता की आंखों में आंख डालकर राजनीति करें। অসমৰ নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীয়ে। ইয়াৰ সমান্তৰালভাৱে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানেও চলাব অসমৰ নিৰ্বাচনী প্ৰচাৰ। নিৰ্বাচনী পৰিৱেশ ৰণাংগণত পৰিণত হোৱাৰ লগে লগে এতিয়া ষ্টাৰ কেম্পেইনাৰ হিচাপে অসমলৈ আহিব ৰাষ্ট্ৰীয় নেতাসকল। ৰাজ্যত তুংগত উঠিছে নিৰ্বাচনী ঢৌ, ৰণত নামিছে ৰথী মহাৰথী। নির্বাচনী রণসিংহা বজাবলৈ অসমলৈ আহিব প্রধানমন্ত্রী, কেন্দ্রীয় গৃহমন্ত্রীর পৰা পঞ্জাবৰ মুখ্যমন্ত্রীলৈকে। নির্বাচনী প্রচার চলাবলৈ 17 এপ্রিলত অসমলৈ আহিব মোদি। নলবাৰীত বিশাল জনসভাত অংশ লব প্রধানমন্ত্রীগৰাকীয়ে। আনহাতে দুদিনীয়া কার্যসূচীৰে অসমলৈ আহিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ। 7 আৰু 8 এপ্রিলত চলাব নির্বাচনী প্রচার। 7 এপ্রিলত হুজাৰ সভাত অংশ লব কেন্দ্রীয় গৃহমন্ত্রীগৰাকীয়ে আৰু 8 এপ্রিলত বিশ্বনাথ আৰু গহপুৰত চলাব নির্বাচনী প্ৰচাৰ। ইতিমধ্যে গহপুৰৰ ঘাঁহিগাঁও ষ্টেডিয়ামত চলিছে প্ৰস্তুতি। প্ৰস্তুতিৰ বুজ লবলৈ বৃহস্পতিবাৰে গহপুৰত উপস্থিত হয় মন্ত্রী অশোক সিংঘাল। মন্ত্রী সিংঘালৰ সৈতে আলোচনাত মিলিত হয় বিধায়ক উৎপল বৰা, প্ৰমোদ বৰঠাকুৰৰ লগতে শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্ত। আমি আদৰিবলৈ একদম প্ৰস্তুত আছো আৰু প্ৰস্তুতিবোৰ আৰম্ভ হৈছে, সো মই ভাবো যে কোনো টেনচন লব লগা একো নাই, খুব ভাল ফলাফল হ'ব। আৰু শোণিতপুৰতো মই ভাবো যে এটা ইতিহাস হ'ব, যিমান আমাৰ ডিফাৰেন্স থাকিব ভোটৰ জিকা ভোটৰ ডিফাৰেন্স, এটা ইতিহাস হ'ব। আনহাতে বিহুৰ পূৰ্বে অসমলৈ আহি আছে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান। শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিন্যৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব পঞ্জাৱৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। বিশ্বনাথ চাৰিআলিত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ভগৱন্ত মানে। নতুন দল, নতুন কথা, নতুন আশাৰে ৰাইজে দেখিবলৈ পাব। আমি বৃহৎ ডাঙৰ সভা কৰি ডাঙৰ ষ্টেজ বনাই ডিঙি ফুলাই লেকচাৰ দি পেলাই আমি নকৰোঁ। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা আৰু গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট। 11 হবলৈ সাজু হৈছে দুই গগৈ। লোকসভা নিৰ্বাচনৰ পিছতে একেটা দলতে চামিল হ'ব অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ। নাহৰকটীয়াত এই গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে অখিল গগৈ।
অখিল গগৈ নেতৃত্বাধীন ৰাইজৰ দলৰ লুইন জ্যোতি গগৈ নেতৃত্বাধীন অসম জাতীয় পৰিষদ সামিল হৈ গঠন কৰিব এক ৰাজনৈতিক দল লোকসভা নিৰ্বাচনৰ পিছতে গঠন কৰা হ'ব নতুন দলটো নতুন ৰাজনৈতিক দলটোৰ নেতৃত্ব থাকিব অখিল গগৈ আৰু লুইন জ্যোতি গগৈ এই সন্দৰ্ভত কেবালানিও আলোচনা কৰা হৈছে বুলিও জানিবলৈ দিয়ে অখিল গগৈয়ে রাজ্যত শীঘ্রে আন এটা রাজনৈতিক দলের আত্মপ্রকাশ ঘটিব লোকসভা নির্বাচনের পিছতেই এই নতুন দল গঠন করা হব অখিল গগৈ আর লুইন জ্যোতি গগৈর নেতৃত্বত গঠন করা হব এটা নতুন রাজনৈতিক দল এটা গুরুত্বপূর্ণ ঘোষণা ইতিমধ্যে করেছে রাইজর দলের সভাপতি অখিল গগৈয়ে আর এই দলটির নাম অতি শীঘ্রে চূড়ান্ত করব আর ইতিমধ্যেই জাতীয় পরিষদ আর রাইজর দল দুইটা দল একলগ হয়ে বা দুইগৰাকী নেতা লুইন জ্যোতি গগৈ আর অখিল গগৈ একলগ হৈ এটা নতুন রাজনৈতিক দল গঠন করব লোকসভা নির্বাচনের পিছতে গঠন হব রাজ্যত আন এটা রাজনৈতিক দল নতুন রাজনৈতিক দলটির নেতৃত্ব থাকিব অখিল গগৈ আর লুইন জ্যোতি গগৈ সন্দর্ভত কেবালানিও আলোচনা করা হয়েছে বলে উল্লেখ করেছে আর এই মুহূর্তে আমার জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকা নিউজ ডেস্ক উপস্থিত আছে বিজু শীঘ্রে রাজ্যত আত্মপ্রকাশ ঘটিব আন এটা রাজনৈতিক দলের নেতৃত্ব দিব অখিল গগৈ লুইন জ্যোতি গগৈ বিজু হয় এই মুহূর্তত রাজ্যের রাজনীতি এটা ডাঙর খবর এই যে অসমৰ রাজনীতিত আন এক আঞ্চলিক শক্তি আঞ্চলিক দল গঠন করার দিকত আগবাড়িছে অসম জাতীয় পরিষদ আর রাইজর দল দুইটা দল একত্রিত করে এটা নতুন নাম দি দুই রাজনৈতিক দলক সংযুক্ত করার বাবে এক প্রয়াস করা হয়েছে আর লোকসভা নির্বাচনের প্রাক মুহূর্তত এটু এটা অসমৰ রাজনীতির বাবে অসমৰ আঞ্চলিক শক্তির বাবে এটা ডাঙর খবর যে অসমত আন এক নতুন রাজনৈতিক আঞ্চলিক শক্তি গঠনের দিকত আগবাড়ি সন্মিলিত হবর কারণে ঐক্যবদ্ধ হবর কারণে ইতিমধ্যে কেবালানিও আলোচনা আমার চলি আছে খুব সিরিয়াসলি দুইটা দল মার্জ করবর কারণে দুইটা দলে ঐক্যবদ্ধ হবর কারণে দুইটা দল একলগ হয়ে একটা নতুন পার্টি গঠন করবর কারণে আমি সকলে কথাবার্তা চলাই আছো অতি সোনকালে হয়তো এই দিকত আগবাড়ি যাওয়া যাব হয়তো অসমৰ রাইজে অতি সোনকালে এটা শক্তিশালী আঞ্চলিক দল রূপে এটা নতুন দল পাব রাইজর দল আর জাতীয় পরিষদ দুইটাই লগ লাগি এটা নতুন দল হয়তো আমি দিবর কারণে সক্ষম হম এই সম্পর্কে খুব গভীরভাবে চিন্তা চর্চা চলি আছে আলোচনা চলি আছে আর হয়তো অতি সোনকালে সকল মাইরে এটা ভাল খবর পাব আর এয়া আছিল রাইজর দলের সভাপতি অখিল গগৈর প্রতিক্রিয়া এয়া নাহরকুটি একটা গুরুত্বপূর্ণ ঘোষণা করেছে আমি পুনের বিজুর সঙ্গে সংযুক্ত হয়েছো বিজু এয়া অখিল গগৈর প্রতিক্রিয়া উলিবেনে উল্লেখ করেছে যে অতি শীঘ্রে একটা নতুন আঞ্চলিক দল গঠন করব নির্বাচনের পিছতে হয় লোকসভা নির্বাচনের যে প্রচার অভিযান চলি আছে প্রথম পর্যায়ের সেকেন্ড পর্যায়ের তৃতীয় পর্যায়ের এনে নির্বাচনের যে ব্যাপক জোয়ার সমগ্র দেশের লগতেও চলি আছে তার মাজতে দুটা আঞ্চলিক দল একত্রিত হওয়ার বাবে ঘোষণা করা হয়েছে আর বহুকেই কেইখন আনুষ্ঠানিক আলোচনা ইতিমধ্যে চলিছে লুইন জ্যোতি গগৈ জাতীয় পরিষদ জাতীয় পরিষদ আর অখিল গগৈ রাইজর দল দুইটা আঞ্চলিক শক্তি জন্ম হয়েছিল কেপ আর কা আন্দোলনের পাছত আর সেই কেপ আন্দোলন সিটিজেনশিপ এমেন্ডমেন্ট এক্টর পাছত যে প্রতিক্রিয়া যে প্রতিবাদ সাব্যস্ত হয়েছিল রাজ্যজুড়ি চাঞ্চল্য সৃষ্টি করেছিল প্রতিবাদ সাব্যস্ত হয়েছিল তার পাছত এই দুইটা রাজনৈতিক দলের জন্ম হয়েছিল আর তার পাছত বিগত বিধানসভা নির্বাচনত প্রতিদ্বন্দ্বিতা করেছিল আর পরবর্তী সময় দেখা গেছিল যে জাতীয় পরিষদের তরফের নির্বাচনত প্রতিদ্বন্দ্বিতা করেছিল যদিও কোনো এগারী জয়ী হয়ে আহিব সক্ষম নহল কিন্তু রাইজর দলের তরফের শিবসাগরের অখিল গগৈ জয়ী হয়ে আহিবলে সক্ষম হল কিন্তু আঞ্চলিক এই দুইটা শক্তি একত্রিত হওয়া নাছিল আর দুইটাই পৃথকে পৃথকে দল গঠন করা হয়েছিল আর এতিয়া লোকসভা নির্বাচনের প্রাক মুহূর্তত একটা মেসেজ দিব কারণে চেষ্টা করেছে অখিল গগৈ আর লুইন জ্যোতি গগৈ কারণ ডিব্রুগড়ত লোকসভা সমষ্টিত বিরোধী ঐক্য মঞ্চের লুইন জ্যোতি গগৈ প্রক্ষেপ করা হয়েছে তাত অখিল গগৈর সাপোর্ট আছে আর কংগ্রেসের তাত সাপোর্ট আছে এতিয়া কথা হল দুইটা এই যে আঞ্চলিক শক্তি একত্রিত হওয়ার বাবে অখিল গগৈ নিজ নিজ দল থাকি কি করবো পৰা নাই যে যি কারণে দুইজনে একলগ হব বিচাৰিছে ইয়াৰ কারণ কি বুলি ভাবে
তেওঁলোক আসলতে খুকিয়া খুকিয়া দুইগৰাকী গগৈ আৰু গগৈক লৈ পেলে গগৈ ৰাজনীতিক লৈ পেলে তুমুল প্ৰতিক্ৰিয়া লোকসভা নিৰ্বাচনৰ প্ৰাকমুহত চলি আছে। গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈ এই তিনি গগৈক লৈ পেলে শাসকীয় বিজেপিৰ তৰফৰ পৰা বিভিন্ন ধৰণৰ মন্তব্য কৰি থকা হৈছে, কটাক্ষ কৰি থকা হৈছে, কোনে কাক লেং মাৰে, কোন গগৈ কাক কোন গগৈক লেং মাৰে, সেই বিতৰ্ক চলি থকাৰ মাজত দুই গগৈ অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ দুটা ৰাজনৈতিক দলৰ সভাপতি আৰু দুইটা দলৰ একত্ৰিত কৰি এটা মাত্ৰ দল ৰাজনৈতিক দল গঠন কৰাৰ বাবে তেওঁলোকে প্ৰয়াস কৰিছে বুলি পেলাই ঘোষণা কৰিছে আজিৰ দিনটোত। আৰু আজিৰ দিনটো ৰাজনৈতিক প্ৰেক্ষাপটত এটা ডাঙৰ খবৰ যে অসমত আন এক আঞ্চলিক শক্তি বা আঞ্চলিক দল গঠন হ'বলৈ গৈ আছে। অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল একত্ৰিত হ'বলৈ গৈ আছে। ইতিমধ্যে বহুকেইলানি তেওঁলোকৰ আলোচনা হৈ গৈছে আৰু কম দিনৰ ভিতৰত অখিল গগৈ যিটো কথা ইতিমধ্যে ঘোষণা কৰিছে যে কম দিনৰ ভিতৰত এটা ছাতিৰ তলত দুইটা আঞ্চলিক দল একত্ৰিত হ'ব আৰু নতুন নামেৰে ৰাইজৰ সন্মুখলৈকে তেওঁলোক আহিব। নিশ্চয়কৈ ইতিমধ্যে আচলতে বিজু প্ৰায়ে চৰ্চিত হৈ আহিছে গগৈ ৰাজনীতি বা লুৰিণজ্যোতি গগৈ, অখিল গগৈ আৰু গৌৰৱ গগৈ নাম প্ৰায়ে চৰ্চালৈ আহে আৰু বিভিন্ন সময়ছোৱাত সমালোচনাৰ সন্মুখীন হ'বলগীয়া হয় তিনি গগৈ। গতিকে পূৰ্বতেও আচলতে অসম জাতীয় পৰিষদ বা ৰাজ্য দলৰ পৰা অসমবাসী বহুখিনি বিচাৰিছিল, আঞ্চলিকতাবাদী এটা শক্তি বিচাৰিছিল বা তেওঁলোকে বিভিন্ন অসমৰ সমস্যাসমূহক লৈ তেওঁলোকে সৰব হ'ব এনেধৰণৰ তেওঁলোকৰ অসমবাসীয়ে ভাবিছিল। তাৰপিছতে এই দুয়োটা দলে যেনেধৰণৰ প্ৰদৰ্শন দেখুৱালে বিগত সময়ছোৱাত, গতিকে তাক লৈ বৰ সফল হ'ব নোৱাৰিলে। গতিকে এই নতুন ৰাজনৈতিক দলৰ পৰা কি আশা কৰিব পাৰিব জনসাধাৰণে? হয়, এই বিষয়টো লৈ পেলাই এতিয়া তৃণমূল পৰ্যায়তে আছে কাৰণ তেওঁলোকে আনুষ্ঠানিকভাৱে যদিও তেওঁলোকে দুয়োটা দলৰ নেতৃত্বই আলোচনাত মিলিত হৈছে কিন্তু এতিয়ালৈকে একত্ৰিত হোৱা নাই। কিন্তু এটা কথা ঠিক যে অসমত দুবাৰকৈ আঞ্চলিক শক্তি আঞ্চলিক দল অসম গণ পৰিষদে চৰকাৰ গঠন কৰিছিল, বহুকেইবাৰ তেওঁলোকে বিৰোধী আসনত বহিছিল কিন্তু অসম গণ পৰিষদ বৰ্তমান বিজেপিৰ সৈতে সংযুক্ত হৈ আছে। কিন্তু তেওঁলোকৰ যিমানখিনি শক্তি আচলতে থাকিব লাগিছিল নিজৰ দলৰ তৰফৰ পৰা সেইখিনি নাই বুলি ইতিমধ্যে আঞ্চলিকতাবাদত বিশ্বাস কৰা অসমৰ ৰাইজে সেই কথাখিনি মৰ্মে মৰ্মে উপলব্ধি কৰে আৰু আন এক শক্তিশালী আঞ্চলিক ৰাজনৈতিক দলৰ পোষকতা বহু লোকে এতিয়াও কৰে আৰু সেইখিনি বিশ্বাস ৰাইজৰ বিশ্বাস আৰু আস্থাত গঢ়ি তোলাৰ ক্ষেত্ৰত অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈয়ে কৰিবলৈ সক্ষম হয়নে নহয় এই মুহূৰ্ততে কিন্তু কৈ দিব নোৱাৰি। কিন্তু তেওঁলোকে আঞ্চলিক শক্তি আঞ্চলিক দলটো একত্ৰিত কৰি নতুনকৈ গঠন কৰাৰ পাছত তেওঁলোকে ৰাইজৰ মাজলৈ কেনেকৈ যাব তাৰ ওপৰতহে ভিত্তি কৰিব আচলতে অসমবাসীৰ আঞ্চলিকতাবাদী শিবিৰে তেওঁলোকক কিমান গ্ৰহণ কৰিব। অৰ্থাৎ 2026ৰ পূৰ্বে এটা নতুন ৰাজনৈতিক দল অসমবাসীয়ে লাভ কৰিব? হয়, তেওঁলোকে ইতিমধ্যে ঘোষণা কৰিছে লোকসভা নিৰ্বাচন এই তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'ব, তাৰ পাছত খুব সম্ভৱতঃ তেওঁলোকে এটা ছাতিৰ তলত দুইটা দল একত্ৰিত হ'ব আৰু পৰৱৰ্তী সময়ত তেওঁলোকে সমগ্ৰ অসমত ৰাইজৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিব। খুব সম্ভৱতঃ 2026ত তেওঁলোক একত্ৰিত হৈ ৰাইজৰ মাজলৈ যোৱাৰ বাবে চেষ্টা চলাব। নিশ্চয়কৈ বিজয়, ধন্যবাদ জনাইছোঁ এইখিনি গুৰুত্বপূৰ্ণ খবৰ। আৰু অসমৰ ৰাজনীতিৰ প্ৰেক্ষাপটত আন এটা গুৰুত্বপূৰ্ণ খবৰ ইতিমধ্যে আমি জনাইছোঁ যে অখিল গগৈয়ে আজি নাহৰকটীয়াত এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে যে অতি শীঘ্ৰে এটা নতুন আঞ্চলিকতাবাদী দলৰ আত্মপ্ৰকাশ ঘটিব, আঞ্চলিক দলৰ আত্মপ্ৰকাশ ঘটিব। অসমত দুই গগৈ এবাৰ একেলগ হ'বলৈ ওলাইছে। লোকসভা নিৰ্বাচনৰ পিছতে একেটা দলতে চামিল হ'ব অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ। ইতিমধ্যে কেইবালানিও আলোচনা দুয়োগৰাকীৰ মাজত সম্পাদন হোৱা বুলি উল্লেখ কৰা হৈছে আৰু এই গুৰুত্বপূৰ্ণ ঘোষণাৰ পিছতে এতিয়া নিশ্চয়কৈ লক্ষণীয় হ'ব যে কেতিয়ালৈ এই নতুন দলৰ আত্মপ্ৰকাশ ঘটে। অখিল গগৈ নেতৃত্বাধীন ৰাইজৰ দল আৰু লুৰিণজ্যোতি গগৈ নেতৃত্বাধীন অসম জাতীয় পৰিষদ চামিল হৈ এটা নতুন ৰাজনৈতিক দল তেওঁলোকে গঠন কৰিব। লোকসভা নিৰ্বাচনৰ পিছতে এই নতুন দলটো গঠন কৰা হ'ব বুলি উল্লেখ কৰিছে অখিল গগৈয়ে। কেইবালানিও আলোচনা কৰা হৈছে বুলি জানিবলৈ দিছে অখিল গগৈ। নিশ্চয়কৈ লক্ষণীয় হ'ব যে এই আলোচনাৰ পিছত কেনেধৰণে তেওঁলোকে আগবাঢ়ে, যিটো পূৰ্বতেও অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল দুয়োটাকৈ দলে নিজৰ নিজৰ কিছু প্ৰতিশ্ৰুতি লৈ আগবাঢ়িছিল, অসমবাসীৰ সন্মুখলৈ আহিছিল। তাৰপিছতে কিন্তু বিগত নিৰ্বাচনসমূহত খুব ভাল এটা প্ৰদৰ্শন তেওঁলোকে দেখুৱাব নোৱাৰিলে, য'ত এইবাৰ দুই গগৈ একেলগে চামিল হ'বলৈ ওলাইছে। উজনিৰ দুগৰাকীকৈ শক্তিশালী নেতা ইতিমধ্যেই আৰু এইবাৰ যিহেতু লুৰিণজ্যোতি গগৈ লোকসভা নিৰ্বাচনৰ বাবে তেওঁ প্ৰাৰ্থিত্ব আগবঢ়াইছে বা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়িছে বিভিন্ন নিৰ্বাচনী প্ৰচাৰসমূহত, এইবাৰ দুয়োগৰাকী গগৈ একেলগে দেখিবলৈ পোৱা গৈছে। লুৰিণজ্যোতি গগৈৰ হৈ ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰ সভাসমূহত অংশগ্ৰহণ কৰিছে অখিল গগৈ আৰু এনেদৰে এখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰাৰ সময়ছোৱাতেই অখিল গগৈ এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে যে দুই গগৈ এবাৰ চামিল হ'ব, দুটাকৈ দল একেলগ হৈ এবাৰ এটা নতুন আঞ্চলিক দল তেওঁলোকে গঠন কৰিব। আৰু ফোন লাইনত আছে এই মুহূৰ্তত জগদীশ বুঢ়াডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ। এটা যিহেতু এটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ ৰাজনীতিৰ বাবে যে অসম জাতীয় পৰিষদ আৰু
রাইজৰ দল একেলগ হবলৈ ওলাইছে, আপুনি কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব? ইতিমধ্যে কিবা লানি হৈছে, আলোচনা সম্পাদনা হৈছে বা কথা বতৰা চলি আছে আপোনালোকৰ ৰাইজৰ দলৰ লগত? চাওক, এতিয়া নিৰ্বাচনৰ সময় ৰাইজৰ দল আমি একেলগে কাম কৰি আছো, গতিকে আমি অন্যান্য ৰাজনৈতিক কথা বতৰাবোৰ নিৰ্বাচনৰ পিছত আলোচনা কৰিম। গতিকে আজি এই মুহূৰ্তে আমি ইনফেক্ট আমি চবেই নিৰ্বাচনৰ সভা সমিতিত ব্যস্ত হৈ আছো, গতিকে সেই বিষয়টো আমি নিৰ্বাচনৰ পিছত আলোচনা কৰিম, সেই বিষয়ে আমি আপোনালোকক জনাম তেতিয়া। কিন্তু ইতিমধ্যে আপোনালোকৰ আলোচনা হৈ আছে যে মই জনাম নিৰ্বাচনৰ পিছত আপোনালোকক জনাম। আৰু কিছু সময় তেওঁলোকৰ লাগিব, যিটো নিৰ্বাচনৰ পিছতহে এই সন্দৰ্ভত তেওঁলোকে জনাব বুলি ইতিমধ্যে উল্লেখ কৰিছে। বৰ্তমান অসম জাতীয় পৰিষদৰ তৰফৰ পৰা কোনো ধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিব বিচৰা নাই, কিন্তু ইতিমধ্যে অখিল গগৈৰ যি প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে যে অখিল গগৈ যেনেধৰণে আগবঢ়াইছে তেওঁৰ ভাষ্য যে এটা নতুন দল তেওঁলোকে গঠন কৰিব, অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল দুয়োটা দল একেলগ হ'ব এইবাৰ, আৰু হয়তো 2026ৰ পূৰ্বে তেওঁলোকে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ এটা হয়তো পৰিকল্পনা কৰিব এটা নতুন ৰাজনৈতিক দল গঠন কৰি। আৰু নাহৰকটীয়াত অখিল গগৈয়ে ঘোষণাৰ পিছতে এতিয়া অসম জাতীয় পৰিষদৰ তৰফৰ পৰা কোনো ধৰণৰ বিশেষ প্ৰতিক্ৰিয়া এতিয়া ব্যক্ত কৰা নাই। নিৰ্বাচনৰ পিছত তেওঁলোকে এই সন্দৰ্ভত তেওঁলোকৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰাৰ কথা ইতিমধ্যে ঘোষণা কৰিছে। একেখন মঞ্চতে লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈক এবাৰ দেখিবলৈ পোৱা গৈছে নিৰ্বাচনী প্ৰচাৰ সভাত, আৰু ইতিমধ্যে নিৰ্বাচনৰ বাবে অখিল গগৈয়ে বিভিন্ন সময়ছোৱাত এতিয়া গৌৰৱ গগৈৰ নিৰ্বাচনী প্ৰচাৰ সভাসমূহতো তেওঁ সংগ দিয়াও দেখিবলৈ পোৱা গ'ল, আৰু দুয়োগৰাকী গগৈ একেলগ হ'ব। ইয়াৰ পিছতেই আচলতে যিহেতু প্ৰায়ে ৰাজনৈতিক চৰ্চা চলে তিনি গগৈক লৈ, উজনিৰ তিনি গগৈক লৈ, গতিকে পৰৱৰ্তী সময়ত ইয়াত গৌৰৱ গগৈ চামিল হ'ব নেকি তাক লৈ এটা হয়তো চৰ্চা চলিব পাৰে। কিন্তু এইখিনি মুহূৰ্তৰ খবৰ আমি জনাইছোঁ যে অতি শীঘ্ৰেই ৰাজ্যত আত্মপ্ৰকাশ ঘটিব আন এটা নতুন আঞ্চলিক ৰাজনৈতিক দলৰ। বিয়লিৰ খবৰ সময় হৈছে এটি বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। ইয়াৰ পৰিণতিতে মঙলবাৰে কলিয়াবৰৰ বালিসত্ৰত বাঘৰগৈয়া সত্ৰৰ সত্ৰাধিকাৰ হিৰুপ্ৰসাদ মহন্তৰ ওচৰত শৰণ লয় ইছৰাইলী নাগৰিকজনে। এডগাৰ ফয়নাৰক আমি হিন্দু নামাকৰণ কৰি শংকৰদেৱৰ নামাকৰণ কৰি শংকৰদেৱৰ ধৰ্মত দীক্ষিত কৰি ভকত হিচাপে আমি তেখেতক নামাকৰণ কৰি আমি তেখেতক আমাৰ শংকৰদেৱৰ ধৰ্মত দীক্ষিত কৰালোঁ। এখন ধৰ্মত শৰণ প্ৰদান কৰি সত্ৰৰ প্ৰমাণ পত্ৰও প্ৰদান কৰা হয় এডগাৰক। লেখক গৱেষক ডক্টৰ সঞ্জীৱ বৰকাকুটিৰ শ্ৰী শ্ৰী বালিসত্ৰৰ ডেকা সত্ৰীয়া মণিমাধৱ মহন্তৰ লগতে কলি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ